দেখাই দিছে ৰিজবাই হাতৰ চিকেন টাংৰি ফ্ৰাই স্পেশাল বনিব খাম এ দেখিছে ধুনিয়াকে কৰি দিলো তম পটা এটা লাগে এনেকে উঠাব খাইলে এনেকে এনেকে দি দিব সাইড নিছিনাকে এ দেখিছে এটো সাইড নিছিনাকে এটো সাইড ধুনিয়াকে ভাজি দিম হ্যালো গাইস কি খবৰ আপোনালোক আশা কৰো ভাল আমাৰ সকলোৰে ভাল আজি আকৌ আহিলো পাক ঘৰলৈ আপোনালোকে থাম্বনেইল টাইটেল দেখি গম পালেই আজি মানে চিকেন ফ্ৰাই হ'বলগীয়া আছে চিকেন ফ্ৰাই হ'বলগীয়া আছে ঘৰত খাব হোটেলত নাখায় বাৰু যি হওক নহয় ন ঘৰত খাম আজি ঘৰত বনাম মানে ধুনীয়াকে হোটেলত গৈ ভালকেই বনাম ঘৰত আৰু এই ঠেংখিনিৰ কাৰণে মানে ইয়াত যিটো মছলা লাগিব সেইখিনি বস্তু আমি প্ৰথমতে লৈ ল'লোঁ ইয়াত দৈ আৰু এইফালে এইখিনি দেখিছেনে শুকান মছলা গোটেই কিয়ন এয়া হৈ গ'ল আদা নহৰু পেষ্ট এয়া হালধি সেইখিনি হৈ গ'ল জলকীয়া গুড়া আজি পোকৰ পুৰিব পাপ পেকে ৰহ এইখিনি হৈ গ'ল কাশ্মীৰী ৰেড চিলি এয়া হৈ গ'ল আপোনাৰ জিৰা এয়া মিট মছলা অ' চৰি এইখন হৈ গ'ল আপোনাৰ চিকেন মছলা এয়া হৈ গ'ল গৰম মছলা ইমানতে বনিব এইখিনি বনাবলৈ আৰু অকণমান লাগিব দেখাই আছোঁ আপোনালোকক চাওক আপোনালোকে প্ৰথমতে গোটেই প্ৰচেছখিনি লগ কৰি লওঁ এতিয়া দেৰি কৰি নাথাকিবলৈ ইয়ালৈকে যাওঁ এতিয়া এই দৈখিনি আমি ইয়াতে দি দিম পুৰা দি দিম ইয়াত ধুনীয়াকৈ দৈখিনি দি দিলোঁ আৰু এই আদা নহৰুখিনি দিলোঁ প্ৰথম তাৰপিছত এইখিনি গোটেইখিনি তো মিলাই এক জেগাত দি দিলে হ'ল আৰু অকণমান ৰিফাইণ্ড তেল দি দিব ৰিফাইণ্ড নাথাকিলে আপোনালোকে মিঠাতেলো দি দিব পাৰে মই দি দিছোঁ এচামুচমান আৰু ইয়াতে নিমখ মানে ঠেংকেইটাত যিমান নিমখ লাগে সিমান দি দিলে হ'ল আৰু এতিয়া এইখিনি দি লৈ আমি ইয়াতে ধুনীয়াকৈ মিলাই ল'ম আমাৰ ইয়াত দেখিছেনে পূৰা হৈ গ'ল মাংসখিনি পূৰা একদম গোটেই মা মছলা পূৰা খনা হৈ গ'ল আৰু এতিয়া এনেকুৱা কাঁহী এখন দি ধুনীয়াকৈ ঢাকি প্ৰায় এঘণ্টামান ঢাকি থৈ দিম তো এঘণ্টামান আমি মাংসখিনি ধুনীয়াকৈ ঢাকি থৈছিলোঁ ইয়াত দেখিছেনে ধুনীয়াকৈ ঢাকি থৈছিলোঁ এতিয়া আহিলোঁ মানে এঘণ্টাৰ পিছত এঘণ্টাৰ পিছত আহি একদম তাৱা বহাই দিলোঁ আজি বনিব তাৱাত তাৱাত বনিব আপোনালোকে বনালে কেৰাহীটো বনাব পাৰে কেৰাহীত ঢেৰ তেল লাগে চাইডে চাইডে ঢেৰ তেল লাগে হাঁহি আছা অঁ হাঁহি থাকিব মোৰ ওচৰত আহি তো এতিয়া এইখিনি গৰম হৈ গ'ল তাৱা আমাৰ ধুনীয়া গৰম হৈ একদম ইয়ালৈকে গৰম ভাৱ আহি আছে তুমি কেমেৰাটো ধৰা ধৰা আৰু মই ইয়াত ৰিফাইণ্ড তেল ইয়াত ৰিফাইণ্ড তেল লৈছোঁ ৰিফাইণ্ড তেল দি দিম এতিয়া ৰিফাইণ্ড তেল দি দিছোঁ আৰু এতিয়া মোক দিয়া তুমি নালাগে ইয়াত তেল দি দিলোঁ গৰম হ'বলৈ দিছোঁ আৰু এতিয়া গৰম হৈ লওক পাই আছোঁ তো আমাৰ তেল গৰম হৈ গ'ল এইখিনিও একদম ধুনীয়াকৈ মেৰিনেট কৰি ল'লোঁ প্ৰায় এঘণ্টা পাঁচ মিনিটমান হ'ল এতিয়া এটা এটা লেগ এনেকৈ উঠাব খাইলে এনেকৈ এনেকৈ দি দি দিব একদম ধুনীয়াকৈ আমাৰ একেবাৰে হৈ যাব গোটেইখিনি ততালে একেবাৰে বহাই দিলোঁ আৰু কি লৈ ইয়াত অকণমান অকণমান এনেকৈ হিলাই দিব তেলখিনি যাতে একদম চাই চব ফালে যায় আৰু একেটা দি লৈ এনেকৈ অলপ অলপ এনেকৈ এনেকৈ হিলাই হিলাই দিব এনেকৈ হিলাই হিলাই দিব যাতে মাংসটো ধুই নলয় আৰু এনেকৈ ধুনীয়াকৈ হিলাই হিলাই দিব আটাইকেইটা আমি এখন হেতা লৈ একেবাৰে ধুনীয়া হৈ গৈছে এনেকৈ গোটেইখিনি ধুনীয়াকৈ এনেকৈ লৰাই ল'ম গোটেই এতিয়া এক চাইড এক চাইড পানী কৰি দিম এইটো চাইড দেখিলে এয়া কি ধুনীয়াকৈ পাল্টাই ল'লোঁ আকৌ সিটো চাইডো আমি ছেইম এনেকৈ ফ্ৰাই কৰি ল'ম যেতিয়ালৈকে মাংসখিনি ধুনীয়াকৈ সিজি নাযায়
তো এটা একদম মানে মাংসখিনি ধুনিয়াকে ফ্রাই কৰি আছে তাওখন লৈছো এটো এটাই কাম তাওখন ডাঠ হয় পটপট জলি না দেয় পাতলা কেরাহি হলে পটপট জলি যায় কানে মানে তাওয়া লৈ লৈছো একদম খুব মজা আর এখানে দেখিছি একদম মাংস ধুনিয়াকে লেকিটা ধুনিয়াকে ফ্রাই হৈ আছে লগতে ফ্রাই হৈ আছে বিলাহি কি কইবা বিলাহি ফ্রাই না হা পুরি আছে চাটনি গানে মই কৈছো আর ফ্রাই বুলি ফ্রাই বুলি কৈছো ফ্রাই ফ্রাই এটো ফ্রাই এটো ফ্রাই পুরা ফ্রাই কি হয় না জলকিয়া লাগত এটো মজাকে ফ্রাই হয়ে আছে প্রায় আধা ঘন্টা মান একদম কম গ্যাসত ধুনিয়াকে ভাজি আসিল একদম মজাকে ভাজি আসিল দেখিছে দেখিছে না একদম পুরা মানে তার ধুনিয়াকে আধা ঘন্টা মান ভাজিল ভাজি মানে শিকি আছো আর ধর কম গ্যাসত দি আর এটা আমার একদম লাস্ট পর্যায়ে হো হো অবস্থা একদম হো হো অবস্থা তো আপনাদের লগ পাই আছো হওয়ার লগে লগে তো এটা আমার ফাইনালি হয়ে গেল লো কাহি এখন আর ইয়া রান দেখিছে না তো মজাকে হয়েছে বস্তু অফ করে দিয়া এইয়া আমার রান হয়ে গেল ফাইনালি একদম ধুনিয়াকে সজাই দিলে ধুনিয়াকে সজাই দিলে মানে ময়ে সজাই লৈছো আর উপায় নাই এফালে মোক সজাইতো নিদিয়ে মই লাগি আছো এফালে দালি বহুত লাগি আছে দেখিছে না দালি হ্যাঁ আর আজি কেহিতে তেল মারিবা নাকি আর রুখি আছে আমার প্রাণ জল হে হে খাওয়া লাগছে না আমার দেহাটো ভোক লাগি আছে অথনিপা তো এইখিনি দেখিলে আর ভোক লাগিছে চাগে ন তাৰমানে ৰাতিপুৱাৰ পৰা একো খোৱা নাই পোৱালিটো আমাৰ লগতে একোৱেই নাখায় দুটা বজালৈকে একোৱেই নাখায় তো গাইছে এতিয়া ইমান ধুনীয়াকৈ সজাই পৰাই দিছে আৰু মানে সজাই পৰাই লৈছোঁ আৰু এতিয়া আৰু ৰখি নাথাকা তুমি নালাগে কিন্তু এতিয়া অঁ তুমি নালাগে এতিয়া ৰখি থাকিবলৈ নাই এয়া দেহাই লৈ লৈছে এয়া দুটা এয়া তাৰ কি চচ দেহা আমাৰ কি চচ আমাৰ এয়া জলকীয়া চচ আৰু এয়া হৈ গ'ল ৰান একদম ইয়াত এনেকৈ মিলাই লৈ এনেকৈ লগাই লৈ একদম পুৰা এনেকৈ লগাই ল'ব তাৰপিছত বা হোটেলত তেনেকুৱা লাগেনে এয়া দেখিছে পুৰা মিলাই ল'বা কেনেকুৱা ধুনীয়া গোটেইটো খাই দে একদম ধুনীয়াকৈ খাই দিলোঁ চিকেন লেগ পিচ ফ্ৰাই লোৱা দেখা তুমি খালা নাই ভালকৈ একদম চবেই ভালকৈ খালোঁ আৰু খুব মজাকৈ খালোঁ আমাৰ দেহাই আজি কি হ'ল জানেনে মই নকওঁ তাৰ মুখে কোৱা কোৱাচোন কোৱা আপোনালোকে বনাই চাব একদম চিম্পুল আৰু ঘৰত থাকে যিখিনি বস্তু ধৰক মই কৈছো সেইখিনি গোটেইখিনি ঘৰত থাকে তেনেকে আপোনালোকে এবাৰ ট্ৰাই কৰি চাব দুইকণ আনি ল'ব যদি নাথাকে দুইকণো তো গাইছ আজিলৈ ইমানে আৰু নেক্সট এটা ভিডিঅ' লগ পাই আছো দেখা শেষ কৰিলো আজি আৰু ভিডিও চাই ভাল পাই লাইক কমেন্ট শেয়ার সাবস্ক্রাইব আর বেল আইকন বাটন দবাই দিবা আজলে মনে বাই বাই।